হেল্ল' ফ্ৰেণ্ডছ কি খবৰ আপোনালোকৰ মোৰ ভালেই মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি চাওক এইপাহ গুলপীয়া জবা ফুল আগৰ ভিডিঅ'ত দেখুৱাইছিলোঁ এপাহ ৰঙা আজি চাওক তিনিপাহ ইমান ধুনীয়াকৈ ফুলি আছে আৰু এইপাহ হৈছে ৰাণী পিংক তেনেই অকণ মানে কিন্তু দেখিবলৈ যে জবা পাহ ইমান ধুনীয়া নহয় আৰু পিছে এটা প্ৰব্লেম হৈছে মোৰ জবা ফুলখিনিৰ চাওক কেনেদৰে পোক ধৰিছে ইমানেই বেছি বগা পোকটো হৈছে জবা ফুলৰ কলিটো একদম মানে পোকেৰে থেপা খাই আছে চাওক আৰু এইফালে ৰাণী পিংক কালাৰৰ যিজোপা জবা ফুল সেই পাহৰ একদম পাতবিলাক সৰি সৰি একদম নথঙা হৈ পৰিছে কি কৰিম মানে ভাবি পোৱা নাই আপোনালোকে কি দৰৱ ব্যৱহাৰ কৰে মোক জনাবচোন ময়ো সেই দৰৱটো পাৰিলে ব্যৱহাৰ কৰি চাম চাওক কলিবিলাকো কেনেদৰে মাৰি পেলাইছে এইফালে মায়েৰাক চাওক হেপী বাৰ্থডে কেক কাটিছে কেণ্ডেল খুৱাই ৰাতি তাইক লাগে হেপী বাৰ্থডে' কে'ক মই বাৰু হেপী বাৰ্থডে কেকটো ৰাতি ক'ৰ পৰা আনি দিওঁ সৰু কেকে পিছতে কেণ্ডেলডাল লগাই দিলোঁ তাই মানে ইমানেই ভাল পাইছে এতিয়া সেই কেক পিচ খাইছে এনেই কিন্তু অকণমানো মুখত নিদিয়ে খাইছে মানে দুকামোৰমান মাৰিলে মাৰি পেলাই তাই হৈ গ'ল আৰু আৰু নাখায় কেক আৰু এতিয়া লৈ আহিছোঁ আপোনালোকৰ কাৰণে খুব সুন্দৰ এটা চিকেনৰ ৰেচিপি দেখি পাৰোঁ লোভ লাগিছে নেকি তেনেহ'লে ব'লক মোৰ ৰেচিপিটোৰ মাজলৈ যাওঁ আৰু পাৰিলে আজি বনাই খাওক কেৰাহীত তেল গৰম হৈয়ে আছিলে আৰু তাতে দি দিলোঁ ডাঙৰ চাইজৰ এটা সৰু সৰুকৈ কুটি লোৱা পিঁয়াজ এতিয়া পিঁয়াজখিনি অকণমান মই ভালদৰে লৰাই ল'ম পিঁয়াজখিনি মই অকণমান ছাইড কৰি দিছোঁ মাজলৈ যেতিয়া তেলটো আহিব তাতে মই এতিয়া দি দিম আদা আৰু নহৰু থেতেলিয়াই থোৱা কিয়নো আদা নহৰুটো তেলত প্ৰথমতে দি দিলে অকণমান জ্বলি যোৱাৰ নিচিনা হয় সেইটো কাৰণে প্ৰথমতে মই পিঁয়াজখিনি দি লৈছোঁ আৰু পিঁয়াজখিনি দি হোৱাৰ পিছত আদা নহৰুৰ পেষ্টখিনি মই অকণমান দি দিছোঁ এতিয়া ভালদৰে অকণমান ভাজি ল'ম আৰু ভাজি হোৱাৰ পিছত এয়া ৰঙচুৱা হ'ল পিঁয়াজখিনি তাতে দি দিলোঁ মই ধনিয়া পাউদাৰ জিৰা পাউদাৰ আৰু এয়া দি দিলোঁ চিকেন মচলা গোটেইখিনি দি পেলাই মই এতিয়া ভালদৰে অকণমান ভাজি লৈছোঁ আৰু ভাজি থাকোঁতে মন কৰিছেনে কেৰাহীখন শুকান হৈ আছে অকণমান তেলটো কমি যোৱা যেন লাগিছে কিয়নো চিকেন দিবলৈ আছেই সেইটো কাৰণে ভাবিলোঁ অকণমান ৰিফাইন তেলকৈ দি দিওঁ কিয়নো মিঠাতেল দিলে অলপ গোন্ধ আহিব সেইখিনি ভাজি হোৱাৰ পিছত এতিয়া এয়া দি দিলোঁ চিকেনখিনি এতিয়া চিকেনখিনিত দি দিলোঁ এয়া জোখমতে হালধি আৰু জোখমতে দিম এতিয়া অকণমান নিমখ এতিয়া সকলোখিনি ভালদৰে আকৌ এবাৰ এয়া মিক্স কৰি লৈছোঁ নিমখ আৰু হালধিখিনি যাতে চিকেনখিনিৰ মাজত ধুনীয়াকৈ সান খাই যায় সেইটো কাৰণে ভালদৰে মই এয়া লৰাই লৈছোঁ আৰু লৰাই হোৱাৰ পিছত মই এতিয়া ঢাকোন লগাই থ'ম অকণমান সময়ৰ কাৰণে ঢাকোনখনত যেতিয়া ভিতৰৰ ফালে ভাপৰ পানীখিনি জমা হৈ গ'ল তেতিয়া মই ঢাকোনখন উঠাই আনিলোঁ এতিয়া আকৌ অকণমান মই ভালদৰে চিকেনখিনি লৰাই দিছোঁ নহ'লে বেছি সময় ঢাক মাৰি থ'লে লাগি যোৱাৰ চাঞ্চ আছে ভালকৈ লৰাই হোৱাৰ পিছত এতিয়া মই ইয়াতে দি দিম আগতীয়াকৈ দুটা আলু ফ্ৰাই কৰি থৈছিলোঁ সেইখিনি একেলগে ইয়াত দি দিলোঁ দিয়াৰ পিছত এতিয়া মই পুনৰবাৰ ঢাকোনখন লগাই দিলোঁ আৰু ঢাকোনখন আকৌ মই দাঙি দিলোঁ ভাপৰ পানীখিনি ভিতৰৰ ফালে জমা হোৱাৰ পিছত এই আচাওক লাহে লাহে তেলখিনি চেপাৰেট হ'বলৈ ধৰিছে চিকেনৰ লগতে আলুখিনিও প্ৰায় সিজিয়েই গৈছে আলুখিনি যিহেতু মই ফ্ৰাই কৰিয়েই ৰাখিছিলোঁ অলমষ্ট হৈয়ে গৈছে এতিয়া ইয়াতে এটা নতুন বস্তু মই এড কৰিম যিটো নেকি নিদিলে আজিৰ চিকেনখিনি মোৰ একেবাৰে আধৰুৱা হৈ ৰ'ব এই আচাওক সৰু সৰুকৈ কাটি লৈছিলোঁ এটা আনাৰস বহুত বেছিও দিয়া নাই আৰু একেবাৰে কমকৈও দিয়া নাই চাইজটো চাওক কিমান চাইজত দিছোঁ মই আৰু আনাৰসখিনি দিয়াৰ পাছত মই একেবাৰে চিকেনখিনিৰ লগত মিক্স কৰি লৰাই দিয়া নাই চাওক মন কৰক আপোনালোকে ভালদৰে জাষ্ট ইফালৰ পৰা সিফাল অকণমান কৰি দিছোঁ বেছিকৈ লৰাই দিলে আচলতে আনাৰসখিনি ভাগি যোৱাৰ চাঞ্চ আছে সেইটো কাৰণে মই জাষ্ট অকণমান ইফাল সিফাল কৰি পুনৰবাৰ মই ঢাকোনখন লগাই দিলোঁ আৰু আকৌ মই ঢাকোনখন এয়া দাঙি দিছোঁ চাওক এতিয়া একেবাৰে চিকেনখিনি হৈয়ে গৈছে আৰু তেলখিনিও একদম চেপাৰেট হৈ গ'ল এতিয়া জাষ্ট মই আকৌ অকণমান ভালকৈ লৰাই দিম চাওক আনাৰসৰ টুকুৰাখিনি টুকুৰাই হৈ আছে আচলতে বেছিকৈ লৰাই দিলে টুকুৰাখিনি ভাগি যাব আৰু চিকেনৰ আচলতে যিটো মছলা সেই মছলাটো যেতিয়া আনাৰসত লাগি যাব সঁচাকৈ খাই খুব ভাল লাগে আৰু চিকেনখিনিলেও আনাৰসৰ যিটো ৰসটো আহি যায় তেতিয়া চিকেনখিনি খাবলৈ আৰু এটা সোৱাদ হৈ যায় একেবাৰে শেষত দি দিলোঁ এয়া অকণমান জালুকৰ গুড়ি লগতে দিলোঁ ধনিয়াপাত আৰু এইফালে মোৰ চিকেন একদম ৰেডি হৈ গ'ল সঁচাকৈ এই কালাৰটো চাওকচোন বাৰু ইমান যে ধুনীয়া হৈছে দেখিয়েই খাওঁ খাওঁ লাগিছে নহয়নে আৰু লগত বনাইছিলোঁ চিম্পুল মচুৰ দালি ধনিয়াপাত দি দিছিলোঁ তাতে আৰু এয়া ভাত নেমু দাংবলি আলু আৰু ধুন্দুলিৰ চব্জি বনাইছিলোঁ এতিয়া চিকেনৰ সৈতে খোৱাৰহে কথা আৰু আৰু আপোনালোকে মোৰ দৰে এবাৰ ট্ৰাই কৰি চাওক আৰু মোক জনাবলৈ নাপাহৰিব খাই কেনেকুৱা পালে আজিলৈ আহোঁ বাই বাই